নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম জন্মাষ্টমীৰ দিনাখন মাত্ৰ দুটা তুলসী পাতে কৰক আপোনাৰ ভাগ্য সলনি বন্ধুসকল হিন্দু শাস্ত্ৰত এনে কিছুমান উপায় সম্বন্ধে বৰ্ণিত আছে যিবোৰ উপায় বিধি অনুযায়ী ভক্তি আৰু শ্ৰদ্ধা অনুযায়ী এই কাম কৰিব পাৰে তেন্তে ইয়াৰ দ্বাৰা ভগৱানৰ কৃপা লাভ কৰিব পাৰিব সেয়েহে এই জন্মাষ্টমীৰ দিনটিত যদি সম্পূৰ্ণ শ্ৰদ্ধা আৰু ভক্তি সহকাৰে এই উপায়টি কৰিব পাৰে তেন্তে জীৱনৰ পৰা সকলো দুখ কষ্ট দূৰ হোৱাৰ লগতে আৰ্থিক ক্ষেত্ৰত উন্নতি কৰিব পাৰিব লগতে প্ৰভু শ্ৰীকৃষ্ণৰ কৃপা আপোনাৰ ওপৰত পৰিব গতিকে বন্ধু বান্ধৱীসকল জানো আহক সেই উপায়কেইটানো কি কি এই শুভ জন্মাষ্টমীৰ দিনটিত এই উপায় কৰিলে আপুনি নিশ্চিতভাৱে লাভ কৰিব পাৰিব যদিহে সম্পূৰ্ণ ভক্তি আৰু শ্ৰদ্ধাৰে কৰে গতিকে এই পবিত্ৰ জন্মাষ্টমীৰ দিনটিত তেওঁ ওচৰত যি ভোগে নিবেদন কৰে সেই ভোগতে এটা তুলসী পাত দিবলৈ একেবাৰে নাপাহৰিব কাৰণ তুলসী পাত ভগৱান বিষ্ণুৰ অতি প্ৰিয় আৰু তেওঁৰে অষ্টম অৱতাৰ ভগৱান শ্ৰীকৃষ্ণ এনে কৰিলে আপোনাৰ ঘৰখনত সুখ সমৃদ্ধি আৰু শান্তিৰ লাভ হ'ব আৰু যিকোনো সমস্যা দূৰ হ'ব এই পবিত্ৰ জন্মাষ্টমীৰ দিনটিত প্ৰভু শ্ৰীকৃষ্ণৰ চৰণত দুটা তুলসী পাত অৰ্পণ কৰক আৰু তেওঁৰ ওচৰত আপোনাৰ মনৰ ইচ্ছা ক'ব লগতে এই পবিত্ৰ জন্মাষ্টমীৰ দিনটিত যদি বিবাহিত মহিলাই দাম্পত্য জীৱন অতি সুখৰ কৰিবলৈ বিচাৰে তেন্তে প্ৰভু শ্ৰীকৃষ্ণৰ চৰণত দুটি তুলসী পাত অৰ্পণ কৰিব বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ